বুধবাৰে আবেলি প্ৰায় 4:00 বজাত টেঙাখাটৰ ডিহিংখোলাৰ সুজিত ছেত্ৰী নামৰ এজন যুৱকে টিকিৰবালিৰ নিবাসী বিক্ৰম ছেত্ৰী নামৰ এজন যুৱকক দাৰে ডিঙিত ঘপিয়াই হত্যা কৰাৰ চেষ্টা কৰে। 24 বছৰীয়া বিক্ৰম ছেত্ৰী নামৰ যুৱকজনৰ ঘৰৰ কাষতে এই ঘটনা সংঘটিত হয়। জানিব পৰা মতে সংকটজনক অৱস্থাত বিক্ৰম ছেত্ৰীক অসম মেডিকেল কলেজলৈ প্ৰেৰণ কৰে। ঘটনা সন্দৰ্ভত এতিয়ালৈকে সবিশেষ জানিব পৰা হোৱা নাই। ঘটনাস্থলীত তৎকালীনভাৱে উপস্থিত হয় টেঙাখাট আৰক্ষী আৰু আৰম্ভ কৰিছে তদন্ত প্ৰক্ৰিয়া। ঘাটক সুজিত ছেত্ৰী বৰ্তমানেও আছে পলাতক অৱস্থাত। কি ক'ব এই ঘটনা? আমাৰ ভাইকে 6 জনী মাৰিলে, তাৰপিছত মৰাৰ পিছত আকৌ আহিছিলে ইয়াত, ল'ৰাটোক ৰৈ আছিলে কাটিবলৈ। আকৌ ল'ৰাটো গ'ল, ঘৰৰ পৰা ওলাই গ'ল, ওলাই গৈ পিনি তাত ৰাস্তাত পাইছিলে, তাতে কাটি দিলে। কোনে কাটিলে? নামটো কি? সুজিত ছেত্ৰী। ক'ৰ হয় তেখেতৰ ঘৰ? ডিঙলা। কি কাৰণটো কি বুলি কৈছে, মানে কেলৈ ঘটনাটো সংঘটিত হ'ব পালে? মানে তাৰমানে হেৰি সুধিছিলে, 6 জনীক মাৰিলেতো, মৰাৰ পিছত হেৰি কেলৈ মাৰিলি ভণ্টিক বুলি ক'লে ল'ৰাটোৱে, তোকো কাটি দিম, পিছ পিছ কৰি দিম বুলি ক'লে হেন। তাৰপিছত এই ৰৈ আছিলে ৰাস্তাত, সি দোকান গ'ল, তাৰপিছত তাকো কাটি দিলে ল'ৰাটো। এতিয়া কিমান কিমান কেনেকুৱা পৰ্যায়ত আছে বুলি ক'ব পাৰিছে? এতিয়া পুৰা চিৰিয়াছ আছে বুলি কৈছে, মই চাব পৰা নাই। যিজনে আপোনাৰ ল'ৰাজনক কাটিলে, ল'ৰাজনৰ ঘৰ ক'ত? ডিহিঙলাত। টেঙাখাটৰ পৰা ব্ৰজেন গগৈৰ ৰিপৰ্ট, এনিটাইম 24। বুধবাৰে আবেলি প্ৰায় 4:00 বজাত টেঙাখাটৰ ডিহিংখোলাৰ সুজিত ছেত্ৰী নামৰ এজন যুৱকে টিকিৰবালিৰ নিবাসী বিক্ৰম ছেত্ৰী নামৰ এজন যুৱকক দাৰে ডিঙিত ঘপিয়াই হত্যা কৰাৰ চেষ্টা কৰে। 24 বছৰীয়া বিক্ৰম ছেত্ৰী নামৰ যুৱকজনৰ ঘৰৰ কাষতে এই ঘটনা সংঘটিত হয়। জানিব পৰা মতে সংকটজনক অৱস্থাত বিক্ৰম ছেত্ৰীক অসম মেডিকেল কলেজলৈ প্ৰেৰণ কৰে। ঘটনা সন্দৰ্ভত এতিয়ালৈকে সবিশেষ জানিব পৰা হোৱা নাই। ঘটনাস্থলীত তৎকালীনভাৱে উপস্থিত হয় টেঙাখাট আৰক্ষী আৰু আৰম্ভ কৰিছে তদন্ত প্ৰক্ৰিয়া। ঘাটক সুজিত ছেত্ৰী বৰ্তমানেও আছে পলাতক অৱস্থাত। কি ক'ব এই ঘটনা? আমাৰ ভাইকে 6 জনী মাৰিলে, তাৰপিছত মৰাৰ পিছত আকৌ আহিছিলে ইয়াত, ল'ৰাটোক ৰৈ আছিলে কাটিবলৈ। আকৌ ল'ৰাটো গ'ল, ঘৰৰ পৰা ওলাই গ'ল, ওলাই গৈ পিনি তাত ৰাস্তাত পাইছিলে, তাতে কাটি দিলে। কোনে কাটিলে? নামটো কি? সুজিত ছেত্ৰী। ক'ৰ হয় তেখেতৰ ঘৰ? ডিঙলা। কি কাৰণটো কি বুলি কৈছে, মানে কেলৈ ঘটনাটো সংঘটিত হ'ব পালে? মানে তাৰমানে হেৰি সুধিছিলে, 6 জনীক মাৰিলেতো, মৰাৰ পিছত হেৰি কেলৈ মাৰিলি ভণ্টিক বুলি ক'লে ল'ৰাটোৱে, তোকো কাটি দিম, পিছ পিছ কৰি দিম বুলি ক'লে হেন। তাৰপিছত এই ৰৈ আছিলে ৰাস্তাত, সি দোকান গ'ল, তাৰপিছত তাকো কাটি দিলে ল'ৰাটো। এতিয়া কিমান কিমান কেনেকুৱা পৰ্যায়ত আছে বুলি ক'ব পাৰিছে? এতিয়া পুৰা চিৰিয়াছ আছে বুলি কৈছে, মই চাব পৰা নাই। যিজনে আপোনাৰ ল'ৰাজনক কাটিলে, ল'ৰাজনৰ ঘৰ ক'ত? ডিহিঙলাত। টেঙাখাটৰ পৰা ব্ৰজেন গগৈৰ ৰিপৰ্ট, এনিটাইম 24. এখন গাড়ীৰ প্ৰয়োজন, চাৰিচকীয়া বাহন এখন লোৱাৰ নিশ্চয়কৈ মন। যদি আপোনাৰ বাজেট কম, তেন্তে আপোনাৰ কাষত আছে অন্য এক অপশ্যন। আপোনাৰ কাষত আছে ব্যৱহৃত কাৰৰ ডিলাৰ। মটৰ্ছ, য'ত থাকিব উন্নত মানৰ লগতে আপুনি মনে বিচৰা গাড়ীখন।
য'ত থাকিব চেল পাৰ্চেজ ৰিফাইনেন্স এক্সেঞ্জ ইঞ্চুৰেঞ্চকে আদি কৰি সকলোখিনি সুবিধা গতিকে দেৰি কিহৰ আজিয়ে ভিজিট কৰক ইউডি মটৰছত ঠিকনা বৰবাৰী ভি আই পি ৰোড 6 মাইল গুৱাহাটী পিনক'ড 7 8 1 0 3 6 যোগাযোগ নম্বৰ 9 8 5 4 1 2 8 3 8 অথবা 8 6 3 8 1 1 6 7 8 1 অথবা 7 00 2 7 1 3 5 9 4